মুঠতে বিষমবাদী শিবিরৰ বাবে এতিয়া মহা বিপদত পৰিছে উদ্ধৱ ঠাকৰে। মহাৰাষ্ট্ৰৰ বিষমবাদী শিবিৰে এতিয়া নতুন শক্তিখেল এৰিছে উদ্ধৱ ঠাকৰেলৈ। একনাথ সিন্ধেক বিধায়িনী নেতা ঘোষণা কৰিছে বিষমবাদী শিবিৰে। সিন্ধেক সমৰ্থন কৰি 34 বিধায়কে ইতিমধ্যে স্বাক্ষৰ প্ৰদান কৰিছে। অৱশ্যে একনাথ সিন্ধেই 46 জন বিধায়কৰ সমৰ্থন থকা বুলি দাবী কৰিছে। আজি সন্ধিয়া 7 বজাত সংবাদমেল সম্বোধন কৰিব একনাথ সিন্ধেই। অৱশ্যে সিন্ধেৰ সংবাদমেলৰ পূৰ্বে তৎপৰ হৈ পৰিল মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰে। কেইমুহূৰ্তমানৰ পূৰ্বে ৰাজ্যক সম্বোধন কৰে মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰে পদত্যাগ কৰিবলৈ সাজু বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ঠাকৰে। দৰাচলতে বিষমবাদী শিবিৰৰ বাবে ক্ষমতাচ্যুত হোৱাৰ দিশে যোৱা ঠাকৰেই শিৱসেনাৰ মিত্ৰজোঁটৰ চৰকাৰ বচাবলৈ এতিয়া পদত্যাগ কৰিব নেকি, সেই চৰ্চাও আহিছে। কাৰণ শিৱসেনাৰ 40 বিধায়কে যদিহে, চৰকাৰী পক্ষৰ 40 বিধায়কে যদিহে সমৰ্থন নিদিয়ে, তেনেহ'লে বিপদত পৰিব কংগ্ৰেছ NCPৰ সমৰ্থন লৈ চৰকাৰ গঠন কৰা উদ্ধৱ ঠাকৰে। 156 জন বিধায়কৰ সমৰ্থন আছে উদ্ধৱ ঠাকৰে চৰকাৰৰ প্ৰতি। আৰু এনে পৰিস্থিতিত যদিহে এই 40 জন বিধায়ক নাথাকে, তেনেহ'লে মহা বিপদত পৰিব উদ্ধৱ ঠাকৰে। আৰু উদ্ধৱ ঠাকৰে এতিয়া পৰিস্থিতি চম্ভালিবলৈ, শিৱসেনাই পৰিস্থিতি চম্ভালিবলৈ এতিয়া পদত্যাগ কৰিবলৈ সাজু বুলি মন্তব্য কৰিছে উদ্ধৱ ঠাকৰে। দৰাচলতে উদ্ধৱ ঠাকৰে এই মন্তব্যৰ জৰিয়তে শিৱসেনা, NCP আৰু কংগ্ৰেছৰ মিত্ৰজোঁটৰ চৰকাৰখন ৰক্ষা কৰিবলৈ নতুন কৌশল ৰচনা কৰিছে। কিন্তু আনফালে 288খন আসন বিশিষ্ট মহাৰাষ্ট্ৰ বিধানসভাত NDAৰ বৰ্তমান 114জন সদস্য আছে। ইয়াৰে 106জনে হৈছে BJPৰ। যদিহে এই 40 জন বিষমবাদী বিধায়কে, একনাথ সিন্ধেসহ বিষমবাদী শিবিৰে যদিহে NDAৰ লগত সমৰ্থন কৰি চৰকাৰ গঠন কৰে, সেয়া কোনো নতুন কথা নহ'ব। মহাৰাষ্ট্ৰৰ পৰিস্থিতি এতিয়া সেই ইংগিতকে দিছে। আৰু সেই আশংকাৰ প্ৰতি লক্ষ্য ৰাখিয়ে এতিয়া উদ্ধৱ ঠাকৰে সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰী পদ ত্যাগ কৰিবলৈ সাজু বুলি মন্তব্য কৰিছে। উদ্ধৱ ঠাকৰে লগতে কৈছে যে গুৱাহাটীলৈ যোৱাৰ কি প্ৰয়োজন আছিল, গুৱাহাটীৰ পৰা মন্তব্য কৰাৰ কি প্ৰয়োজন আছে, শংকিত হৈ পৰিছে বৰ্তমান উদ্ধৱ ঠাকৰে নেতৃত্বাধীন চৰকাৰখন। কাৰণ যিকোনো মুহূৰ্তত চৰকাৰ সলনি হ'ব পাৰে মহাৰাষ্ট্ৰত। মহাৰাষ্ট্ৰত NCP আৰু কংগ্ৰেছৰ সমৰ্থন লৈ শিৱসেনাই চৰকাৰ গঠন কৰিছিল। ইয়াৰ বিপৰীতে NDAৰ হাতত 114জন বিধায়কৰ সমৰ্থন আছে, BJPৰ নিজাববীয়াকৈ 106জন বিধায়ক আছে। আনফালে আন 8জন অন্যান্য দলৰ সদস্যৰ সমৰ্থন আছে NDAৰ প্ৰতি। এনে পৰিস্থিতিত এই 40 বিষমবাদীয়ে যদিহে সমৰ্থন NDAৰ প্ৰতি দিয়ে, NDAৰ সৈতে চামিল হয়, তেনেহ'লে বিপদত পৰিব উদ্ধৱ ঠাকৰে। আৰু সম্ভাৱ্য বিপদৰ প্ৰতি লক্ষ্য ৰাখিয়ে এতিয়া উদ্ধৱ ঠাকৰে কৌশলীৰ ৰাজনীতি লোৱা পৰিলক্ষিত হৈছে। NCP প্ৰধান শৰদ পাৱাৰে কেইমুহূৰ্তমানৰ পূৰ্বে টেলিফোনযোগে কথা পাতিছিল উদ্ধৱ ঠাকৰেৰ সৈতে। আৰু উদ্ধৱ ঠাকৰেক শৰদ পাৱাৰেই যেন পৰামৰ্শ দিছে, আৰু এই পৰামৰ্শৰ পৰিপ্ৰেক্ষিততেই দেখা গৈছে উদ্ধৱ ঠাকৰে এতিয়া চৰকাৰ বচাবলৈ মুখ্যমন্ত্ৰী পদ ত্যাগ কৰিবলৈ সাজু হৈছে। সকলো বিধায়কক গুৱাহাটীৰ পৰা মহাৰাষ্ট্ৰলৈ উভতি যোৱাৰ বাবেও আহ্বান জনাইছে উদ্ধৱ ঠাকৰেই। তাৰ বিপৰীতে কিন্তু বিষমবাদী শিবিৰে এতিয়া নতুন শক্তিখেল এৰিছে। ইতিমধ্যে একনাথ সিন্ধেক বিধায়িনী নেতা ঘোষণা কৰিছে বিষমবাদী শিবিৰে। 34জন বিধায়কে ইতিমধ্যে স্বাক্ষৰ কৰি বিধায়িনী নেতা হিচাপে ঘোষণা কৰিছে একনাথ সিন্ধেক। ইয়াৰ বিপৰীতে কিন্তু একনাথ সিন্ধে দাবী কৰি আছে যে তেওঁৰ সমৰ্থনত আছে 46জন বিধায়ক। এনে পৰিস্থিতিত এতিয়া মহাৰাষ্ট্ৰৰ চৰকাৰ ৰক্ষা কৰাৰ বাবে যিধৰণে উদ্ধৱ ঠাকৰে তৎপৰ হৈছে, বা উদ্ধৱ ঠাকৰে যিধৰণে দাবী কৰি আছিল যে চৰকাৰ কোনো কাৰণতে ক্ষতিগ্ৰস্ত নহয়, কিন্তু বাস্তৱত বিষমবাদী শিবিৰৰ তৎপৰতাই উদ্ধৱ ঠাকৰে চৰকাৰক যে এই মুহূৰ্তত একেবাৰে দুৰ্বল কৰি পেলাইছে, সেয়া স্পষ্ট হৈ পৰিছে।